আজির ভিডিও টাইটেলটো মই কি দিম ভাবিয়ে পোৱা নাই। আসলে আজি ইভিনিং স্ন্যাক্সত মই খাবলৈ বনাব বিচাৰিছিলোঁ চিজি ব্রেড রোল, কিন্তু এয়া হলগৈ আপোনালোকৰ সন্মুখতে দেখিছে চিজি ব্রেড টিক্কা। গতিকে রোলৰ পৰা টিক্কা কেনেকৈ পালেগৈ ভিডিওটো ভাবিলোঁ শ্বেয়াৰ কৰিয়ে দিওঁ। কৰোঁ নকৰোঁ ভাবি আছিলোঁ, কেনেকুৱা পায় চাই পেলাই জনাব। কুকিং ফেইল হ'ল, কিন্তু মানে ফেইল লাষ্টত গৈ কি হ'ল কি নহ'ল আপোনালোকৰ কমেণ্টবোৰ জানিব বিচাৰিম। তেতিয়াহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া মই লৈছোঁ হোৱাইট ব্ৰেড আৰু ব্ৰেডটোৰ চাৰিওফালটো এনেধৰণে মই কাটি কাটি লৈছোঁ। এই গোটেই ব্ৰেডখিনি মই এনেধৰণে কাটি ল'লোঁ আৰু এতিয়া মই ব্ৰেড গোটেই কেপিচ এপিচ এপিচকৈ দুইফালৰ পৰা বেলি ল'ম। এনেধৰণে মই গোটেই ব্ৰেডখিনি বেলি ল'লোঁ। এতিয়া ছাইডৰ যিখিনি কাটি কাটি থৈছিলোঁ সেই পৰ্চনটো আৰু দুপিচমান ব্ৰেড ইয়াতে এড কৰি মই এইখিনি গ্ৰাইণ্ড কৰি ল'ম, ব্ৰেড ক্ৰাম্ছ বনাই ল'ম। নেক্সট এয়া লৈছোঁ মই বইল কৰি থোৱা তিনিটা আলু। আলুখিনিতে মই এড কৰিছোঁ নিমখ, এয়া আমচুৰ পাউডাৰ, চিলি পাউডাৰ, ধনিয়া পাউডাৰ, জিৰা পাউডাৰ। আৰু এতিয়া এই গোটেইখিনি মই ভালকৈ মেচ কৰি ল'ম। এনেধৰণে ইয়াৰ পৰাই মোৰ অলপ অলপ ভুল ষ্টাৰ্ট হৈছে আৰু আলুখিনি মই ঠাণ্ডা হোৱালৈ ৱেইট কৰিব লাগিছিল, কিন্তু আগতেই মই গোটেইখিনি মিক্স কৰি দিলোঁ। যি কি নহওক এইখিনি মই এতিয়া ঠাণ্ডা হোৱালৈ থৈ দিম। নেক্সট এতিয়া মই লৈছোঁ এয়া ময়দা, অল পাৰপাছ ফ্ল'ৰ, আৰু ইমানখিনিমান লৈছোঁ ময়দা। লৈ পেলাই ইয়াতে মই অলপমান নিমখ আন্দাজমতে দি অলপমান চিলি ফ্লেক্স দি পানী দি এইখিনি এটা পেষ্ট টাইপত বনাই ল'ম। লিকুইডকৈ পেষ্টটো বনাই থ'লোঁ। এতিয়া মই এয়া আলু পিটিকাখিনি যিহেতু ঠাণ্ডা হৈছে, এতিয়া মই তাতে এয়া চিজ এনেকৈ গ্ৰাইণ্ড কৰি দিছোঁ। দুটা আমুলৰ আমুল চিজ কিউব এনেকুৱা দুটা লৈ মই এইখিনি ভালদৰে গ্ৰাইণ্ড কৰি মিক্স কৰি দিম। এতিয়া মই ৰোলটো বনাব চেষ্টা কৰিম। এয়া এখন বেলি লোৱা ব্ৰেড এনেকৈ পানীত তিয়াই ল'ব লাগিছিল, মই গোটেইখন বেছি তিয়াই দিলোঁ। আৰু এয়া চাওক উঠাওঁতে কি অৱস্থা মোৰ, এনেধৰণে ৱেষ্ট হ'ল। কি কৰোঁ কি নকৰোঁ হৈ লাষ্টত মই ভাবিলোঁ এনেকৈ নকৰোঁ, বেলেগ অলপমান আইটেমটো বেলেগ কৰি দিওঁ। এয়া কি কৰিলোঁ, বেলি থোৱা ব্ৰেডখিনি এনেকৈ সৰু সৰু টুকুৰা কৰি ইয়াতে দি দিলোঁ। দিওঁতে আগৰটো নিমখ বা মছলাখিনি মই আলুখিনিৰ আন্দাজমতে লৈছিলোঁ, এতিয়া সেইকাৰণে ইয়াত আকৌ এক্সট্ৰাকৈ অলপমান ওপৰৰ পৰা এড কৰিছোঁ চিলি পাউডাৰ, মছলাখিনি অলপ অলপ আৰু নিমখ অলপমান এক্সট্ৰাকৈ লৈ এতিয়া এই গোটেইখিনি মই এটা ভালদৰে মিক্স কৰি কি কৰিব পাৰোঁ চাম আৰু নেক্সট চাই যাব। ব্ৰেডৰ টুকুৰাখিনিও এনেধৰণে মই আলুখিনিৰ লগত মিক্স কৰি ল'লোঁ। এতিয়া এটা এটা বল বনাই পেলাই টিক্কিৰ চেপত বনাই যাম।
ধৰণে মই ব্ৰেড আলু টিক্কিখিনি বনাই ললোঁ। এতিয়া এই ব্ৰেড ক্ৰাম্পছখিনি আছিলে নহয়, আৰু এয়া বনোৱা আছিলে ময়দাৰ পেষ্টটো। এতিয়া মই এটা এটা টিক্কি ময়দাৰ পেষ্টত লেটিয়াই ল'ম ফাৰ্ষ্টত, আৰু ময়দাৰ পেষ্টত দি তাৰপৰা আকৌ মই সেইখিনি ব্ৰেড ক্ৰাম্পছত দিম। দি তেনেধৰণে তেলত গোটেইখিনি ফ্ৰাই কৰি ল'ম। এনেধৰণে মই ময়দাত লেটিয়াই লোৱা টিক্কিকেইটা ব্ৰেড ক্ৰাম্পছত ব্ৰেড ক্ৰাম্পছবোৰ লগাই এনেধৰণে ৰেডি কৰি ল'লোঁ। এতিয়া এইখিনি মই অলৰেডি কেৰাহী পাতি দিছোঁ আৰু তেল গৰম হ'বলৈ দিছোঁ, ৰিফাইন অইল লৈছোঁ, তাত মই এইখিনি ফ্ৰাই কৰি ল'ম। এয়া দুই ছাইডৰ পৰা এনেধৰণে মই ফ্ৰাই কৰি ল'লোঁ আৰু বাকী থকাকেইটাও এনেধৰণে কৰি ল'লোঁ। পিছত মোৰ থাকিলে ময়দা পেষ্ট অলপ, সেইখিনিতে মই দুটা পিঁয়াজ গোল গোলকৈ কাটি দি অলপমান চিলি পাউডাৰ আৰু এনেধৰণে নিমখ এইবিলাক এড কৰি, মছলা এড কৰি পিঁয়াজ পকৰা বনাই ল'লোঁ। আৰু এয়া হৈ গ'ল মোৰ ব্ৰেড টিক্কি ৰেডি। ব্ৰেড টিক্কি আপোনালোকে বাৰু খাই পাইছেনে? খাবলৈ ইমানো বেয়া হোৱা নাই, ভালেই লাগিছিল। ট্ৰাই কৰি চাব পাৰে, এক্সপেৰিমেণ্ট হ'ব আৰু এটা।